খবৰৰ স্বাগতম। গুণগুণনি শুনা গৈছে দিশপুৰৰ গুণগুণনি, কিন্তু কি আছে গুণগুণনিত জনাম আপোনাক। এই গুণগুণনি অসমত বিজেপিৰ সম্ভাব্য প্ৰাৰ্থী তালিকাৰ। যোৰহাটত পুনৰ তপন গগৈক প্ৰাৰ্থিত্বৰ সম্ভাৱনা, তেজপুৰত ৰঞ্জিত দত্তক প্ৰাৰ্থিত্বৰ সম্ভাৱনা, পল্লৱ লোচন দাসক 2026ৰ প্ৰাৰ্থিত্বৰ সম্ভাৱনা আছে। এইবাৰ পল্লৱ লোচন দাসক আঁতৰাই দিয়া হ'ব আৰু বিধানসভা নিৰ্বাচনত তেওঁক হয়তো অৱতীৰ্ণ কৰোৱা হ'ব। আনফালে দৰং ওদালগুৰিত দিলীপ শইকীয়াক প্ৰাৰ্থিত্বৰ সম্ভাৱনা, ডিব্ৰুগড়ত প্ৰাৰ্থিত্ব পাব পাৰে ৰামেশ্বৰ তেলীয়ে, নগাঁৱত সুৰেশ বৰাক প্ৰাৰ্থিত্বৰ সম্ভাৱনা, কৰিমগঞ্জত পুনৰ কৃপানাথ মাল্লাকে প্ৰাৰ্থিত্বৰ সম্ভাৱনা, লখিমপুৰত প্ৰদান বৰুৱাকে পুনৰ প্ৰাৰ্থিত্বৰ সম্ভাৱনা এতিয়ালৈকে নিশ্চিত হোৱা নাই। সৰ্বানন্দ সোণোৱালৰ সমষ্টি, শিলচৰত ৰাজদীপ ৰয় আউট, পৰিমল শুক্লবৈদ্য ইন, ডিফুত হৰেণ সিং বে আউট, অমৰ সিং টিছো ইন, গুৱাহাটীত প্ৰাৰ্থিত্ব নাপাব পাৰে সাংসদ কুইনু জাই, বৰপেটাত অগপৰ ফণীভূষণ চৌধুৰীক প্ৰাৰ্থিত্ব দিয়াৰ সম্ভাৱনা, বঙাইগাঁৱৰ পৰা একেৰাহে আহবাৰৰ বিধায়ক ফণীভূষণ চৌধুৰী, ধুবুৰীত অগপৰ জাভেদ ইছলামক প্ৰাৰ্থিত্ব প্ৰদানৰ সম্ভাৱনা, মুঠতে দিশপুৰত এতিয়া গুণগুণাই আছে এই বিষয়বোৰ আৰু ব্যাপক ৰূপত চৰ্চিত হৈ আছে। আমি নিউজ ৰুমৰ পৰা পোনপটীয়া সম্প্ৰচাৰ আগবঢ়াম। আমাৰ জ্যেষ্ঠ সাংবাদিক অসীম কুমাৰ বৰা বৰ্তমান লাইভত আছে। অসীম, ডাঙৰ খবৰ এই মুহূৰ্তত দিল্লীৰ পৰা যিটো খবৰ আহিছে যে অসমৰ সমষ্টিসমূহৰ যিবিলাক লোকসভা সমষ্টি আছে, যি 11টা লোকসভা সমষ্টিত বিজেপিয়ে প্ৰাৰ্থিত্ব দিব, মিত্ৰ দল 2টা সমষ্টিত প্ৰাৰ্থিত্ব দিব, সেই প্ৰাৰ্থিত্বৰ তালিকা আমাৰ হাতত পৰিছেহি। যদিও আনুষ্ঠানিক ঘোষণা কৰিবলৈ আৰু মাত্ৰ কিছু সময় বাকী আছে, কিন্তু এই মুহূৰ্তত যিটো তথ্য আহিছে যে কেইবাটাও অঘটনৰে ৰাজ্যিক বিজেপিয়ে নিজৰ প্ৰাৰ্থী তালিকা ঘোষণা কৰিব অসমৰ সমষ্টিসমূহৰ ভিতৰত। আমি ইতিমধ্যে জনাইছোঁ যে গুৱাহাটী লোকসভা সমষ্টিত বৰ্তমানৰ সাংসদ কুইনু জাই প্ৰাৰ্থিত্বৰ ওপৰতো প্ৰায় নিশ্চিত হৈছে। তেওঁৰ ঠাইত পাব বিজুদী কলিতা মেধি, এগৰাকী যুৱ নেত্ৰীক গুৱাহাটী লোকসভা সমষ্টিত প্ৰাৰ্থিত্ব দিয়াৰ সম্ভাৱনা প্ৰায় প্ৰকট হৈ পৰিছে, সেই তালিকাত প্ৰায় নিশ্চিত হৈ পৰিছে। তাৰ উপৰিও ৰাজদীপ ৰয় শিলচৰ সমষ্টিৰ যিজন সাংসদ, সেই ৰাজদীপ ৰয় এজন গুৰুত্বপূৰ্ণ সাংসদ আছিল, তেওঁকো টিকটৰ পৰা বঞ্চিত কৰা হ'ব আৰু তেওঁৰ ঠাইত বৰ্তমানৰ মন্ত্ৰী পৰিবহণ মন্ত্ৰী পৰিমল শুক্লবৈদ্য শিলচৰ সমষ্টিৰ প্ৰাৰ্থিত্ব দিয়া হ'ব বুলি চৰ্চা চলিছে আৰু এই প্ৰাৰ্থী ঘোষণা হয়তো কাইলৈৰ ভিতৰত হ'ব পাৰে। তাৰ উপৰি প্ৰাঞ্জল, আমাৰ হাতত যিটো তথ্য আহিছে যে লখিমপুৰ সমষ্টিত প্ৰদান বৰুৱাকে প্ৰাৰ্থিত্ব দিয়া হ'ব পাৰে আৰু যোৰহাট সমষ্টিত তপন গগৈ প্ৰাৰ্থিত্ব পাব, কিন্তু ডিব্ৰুগড় সমষ্টিত ৰামেশ্বৰ তেলীয়ে প্ৰাৰ্থিত্ব পাবনে সৰ্বানন্দ সোণোৱালে, কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালে প্ৰাৰ্থিত্ব পাব, সেই সন্দৰ্ভত চৰ্চা চলি আছে। যদিও এই মুহূৰ্তলৈকে দুইজনৰ মাজতেই চৰ্চা চলিছে, হয়তো এজনে নিশ্চয় প্ৰাৰ্থিত্ব পাব। তাৰোপৰি দেখা গৈছে ডিফুত বৰ্তমানৰ যিজন সাংসদ হৰেণ সিং বেগ আঁতৰাই তেওঁৰ ঠাইত অমৰ সিং টিছোক প্ৰাৰ্থিত্ব দিয়া হ'ব বুলি চৰ্চা হৈছে বা সেই সম্পৰ্কত নিশ্চিত হৈছে। ইফালে প্ৰাঞ্জল, যি দুটা সমষ্টি বিজেপিয়ে এ জি পিক এৰি দিছে, সেই সমষ্টি দুটা বৰপেটা আৰু ধুবুৰী। বৰপেটাত অগপৰ আঠবাৰৰ বিধায়ক ফণীভূষণ চৌধুৰীক প্ৰাৰ্থিত্ব দিয়াটো প্ৰায় নিশ্চিত হৈছে। তাৰ বিপৰীতে ধুবুৰীত জাভেদ ইছলামক প্ৰাৰ্থিত্ব দিয়া হ'ব বুলি চৰ্চা চলিছে আৰু হয়তো এইখন তালিকাই চূড়ান্ত হ'ব। তাৰোপৰি দেখা গৈছে তেজপুৰ যিটো গুৰুত্বপূৰ্ণ লোকসভা সমষ্টি, সেই তেজপুৰ লোকসভা সমষ্টিত পল্লৱ লোচন দাস যিগৰাকী সাংসদ হৈ আছে তেওঁক বঞ্চিত কৰি বা তেওঁক অপসাৰণ কৰি এইবাৰ বৰ্তমানৰ বিধায়ক ৰঞ্জিত দত্তক তাত প্ৰাৰ্থিত্ব দিয়া হ'ব পাৰে, এই ধৰণৰ খবৰ আমাৰ হাতলৈ আহিছে। এতিয়া এই বিষয়বোৰ ব্যাপক চৰ্চিত বিষয় আৰু স্বাভাৱিকতে সকলোৰে দৃষ্টি নিবদ্ধও আছে, কিন্তু মুখ্যমন্ত্ৰী আজিৰ পৰা ছমাহ আগৰ পৰা এটা কথা কৈ আছিল যে 12 আৰু আধা মানে 12.5খন আসন তেওঁলোকে পাব আৰু আজি 3 দিনৰ পৰা তেওঁৰ সুৰ সলনি হৈছেগৈ যে 11খন আসনেই আমি পাম, মানে যি 11টা সমষ্টিত বিজেপিয়ে নিৰ্বাচন খেলিব আটাইকেইটাতে তেওঁলোক জয়ী হ'ব বুলি তেওঁ 100% নিশ্চিত হৈ আছে। অসীম, হয়, মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই সেইটো কৈছেই আৰু যি ধৰণৰ আজি প্ৰাৰ্থী তালিকা ঘোষণা বা প্ৰাৰ্থী নিশ্চিত কৰিছে তাৰ পৰা দেখা গৈছে যে বিজেপিয়ে খুব কৌশলগতভাৱে প্ৰাৰ্থিত্ব ঘোষণা কৰিছে। কাৰণ আমি দেখা পাইছোঁ যে নগাঁও সমষ্টিটোত গুৰুত্বপূৰ্ণ এটা পৰিৱৰ্তন ঘটিছে, তাত বিজেপিৰ প্ৰাৰ্থী হিচাপে সুৰেশ বৰাক, প্ৰাক্তন কংগ্ৰেছী সুৰেশ বৰাক তাত প্ৰাৰ্থিত্ব দিয়া হ'ব বুলি চৰ্চা চলিছে বা নিশ্চিত হৈছে। ঠিক তেনেদৰে বিশেষকৈ গুৱাহাটী সমষ্টিটোত যে এগৰাকী নতুন মুখক গুৰুত্ব দিছে, এগৰাকী নতুন মহিলাক প্ৰাৰ্থিত্ব হিচাপে দিয়াৰ চিন্তা চৰ্চা চলিছে, হয়তো কালিৰ ভিতৰত সেই তালিকাত চিল মোহৰ মাৰিব বা আনুষ্ঠানিকভাৱে কেন্দ্ৰীয় নেতৃত্বই ঘোষণা কৰিব। কিন্তু এই মুহূৰ্তলৈকে যিটো দেখা গৈছে যে দিলীপ শইকীয়া যিগৰাকী মঙলদৈ সমষ্টিৰ সাংসদ, তেওঁকো প্ৰাৰ্থিত্ব দিয়াটো প্ৰায় নিশ্চিত হৈছে। গতিকে দেখা গৈছে 2-3জনৰ বাদে সকলো সমষ্টিতেই আচলতে আগৰ প্ৰাৰ্থীসকলকে কেন্দ্ৰীয় প্ৰাৰ্থিত্ব দিব, কিন্তু কেইটামান সমষ্টিত বিশেষকৈ গুৱাহাটী শিলচৰকে ধৰি কেইটামান সমষ্টিত প্ৰাৰ্থিত্ব মোক সলনি হ'ব। কিন্তু দেখা গৈছে যে হয়তো হিমন্ত বিশ্ব শৰ্মাই আজি কেন্দ্ৰীয় নিৰ্বাচনী কমিটিক সেই প্ৰতিবেদন দাখিল কৰিছে, হয়তো আজি নিশাৰ ভিতৰত সেই তালিকাত চিল মোহৰ মাৰিব, হয়তো কালিৰ ভিতৰত কাইলৈ আগবেলাৰ ভিতৰত প্ৰাৰ্থী তালিকা আনুষ্ঠানিকভাৱে ঘোষণা কৰাৰ পূৰ্ণ সম্ভাৱনা। ধন্যবাদ জনাইছোঁ। মুঠতে অংক জংক পংক হয় নে কি হয় সেয়া লক্ষণীয় হ'ব, কিন্তু বিজেপি এক প্ৰকাৰ নিশ্চিত যে 11টা সমষ্টিত তেওঁলোকে জয়লাভ কৰিবলৈ সক্ষম হ'ব। এতিয়া গোটেই খেলখন অধিক আকৰ্ষণীয় হৈ পৰিব, কাক কাক প্ৰাৰ্থিত্ব প্ৰদান কৰে।
পৰৱৰ্তী খবৰ গুজৰাটৰ জামনগৰত এক মাৰ্চৰ পৰা তিনি মাৰ্চলৈ অনুষ্ঠিত হ'ব ৰিলায়েন্স ইণ্ডাষ্ট্ৰিজৰ অধ্যক্ষ মুকেশ আম্বানীৰ কনিষ্ঠ পুত্ৰ অনন্ত আম্বানী আৰু উদ্যোগপতি বীৰেণ মাৰ্চেণ্টৰ কন্যা ৰাধিকা মাৰ্চেণ্টৰ প্ৰাক বিবাহৰ অনুষ্ঠান প্ৰাক বিবাহ অনুষ্ঠানৰ বাবে বহু শীৰ্ষস্থানীয় চেলিব্ৰিটিয়ে আহি ভিৰ কৰিছেহি জামনগৰত বৃহস্পতিবাৰে জামনগৰত উপস্থিত হোৱাৰ পাছতেই পাপৰাজিৰ কেমেৰাত বন্দী হ'ল ৰাষ্ট্ৰীয় আন্তঃৰাষ্ট্ৰীয় চেলিব্ৰিটিৰ ছবি এয়া হ'ল চেলিব্ৰিটিসকল আৰু এই চেলিব্ৰিটিসকলক দেখিবলৈ পোৱা গ'ল জামনগৰত এই অনুষ্ঠানৰ অন্যতম আমন্ত্ৰিত ব্যক্তি হৈছে মেটাৰ প্ৰতিষ্ঠাতা মাৰ্ক জুকাৰবাৰ্গ আমন্ত্ৰণ ৰক্ষা কৰি সপত্নীক জামনগৰত উপস্থিত হ'লহি মাৰ্ক জুকাৰবাৰ্গ বিমানবন্দৰৰ পৰা আদৰাৰ সময়তে পেপাৰাজিৰ কেমেৰাত বন্দী হ'ল দুয়োৰে ছবি আনহাতে আনন্দ ৰাধিকাৰ প্ৰাক বিবাহ অনুষ্ঠান উপলক্ষে পৰিয়ালসহ জামনগৰত উপস্থিত হ'লহি শ্বাহৰুখ খান এয়া পৰিয়ালৰ সৈতে শ্বাহৰুখ খানক দেখা গৈছে তেওঁৰ কন্যাক দেখা গৈছে আৰু সকলোৱে আহি একেলগে আনন্দ মুখেৰে তাত উপস্থিত হৈছেহি অনন্ত আম্বানী ৰাধিকা মাৰ্চেণ্টৰ প্ৰাক বিবাহ অনুষ্ঠানৰ আমন্ত্ৰণ ৰক্ষা কৰিলে বলিউড অভিনেতা অৰ্জুন কাপুৰেও বৃহস্পতিবাৰে আন কেইবাগৰাকীও চেলিব্ৰিটিৰ উপৰিও জামনগৰত দেখিবলৈ পোৱা গ'ল অভিনেতাজনক ইয়াৰ মাজতে জামনগৰত পেপাৰাজিৰ ফটোত দেখিবলৈ পোৱা গ'ল অভিনেতা ৰণবীৰ কাপুৰক গাড়ীৰ ভিতৰৰ পৰাই থাম্ছ আপ দেখুৱাই পেপাৰাজিলৈ বুলি পোষ্ট দিলে অভিনেতাগৰাকীয়ে আনন্দ ৰাধিকাৰ প্ৰাক বিবাহ অনুষ্ঠানৰ বাবে সাজু ৰণবীৰ কাপুৰ উদ্যোগপতি অনন্ত আম্বানী আৰু ৰাধিকা মাৰ্চেণ্টৰ বিবাহৰ পূৰ্বে আম্বানী পৰিয়ালৰ অন্ন সেৱাৰ কাৰ্যসূচীৰ দৃশ্য দেখুৱাইছো অনন্ত আম্বানী আৰু ৰাধিকা মাৰ্চেণ্টৰ প্ৰাক বিবাহ অনুষ্ঠানৰ পূৰ্বে স্থানীয় লোকৰ আশীৰ্বাদ বিচাৰি অন্ন সেৱা অনুষ্ঠিত কৰা হয় জামনগৰৰ ৰিলায়েন্স টাউনশ্বিপৰ সমীপৰ জগৱাদ গাঁৱত ৰিলায়েন্স ইণ্ডাষ্ট্ৰিজৰ অধ্যক্ষ মুকেশ আম্বানী অনন্ত আম্বানী আৰু ৰাধিকা মাৰ্চেণ্টকে ধৰি আম্বানী পৰিয়ালৰ অন্যান্য সদস্যই গাঁৱৰ মানুহক পৰম্পৰাগত গুজৰাটী খাদ্য পৰিৱেশন কৰে বোৱাৰী ৰাধিকাৰ মাতৃগৃহৰ ফালৰ পৰা আইতাকৰ লগতে উদ্যোগপতি পিতৃ বীৰেণ মাৰ্চেণ্ট আৰু শৈলা মাৰ্চেণ্টেও অন্ন সেৱাত অংশগ্ৰহণ কৰে 51,000 স্থানীয় বাসিন্দাক খাদ্যৰ যোগান ধৰাৰ ব্যৱস্থা কৰা হৈছে খাদ্য পৰিৱেশনৰ পিছত উপস্থিত ৰাইজে বিখ্যাত গুজৰাটী কণ্ঠশিল্পী কীৰ্তিদন গাধৱীৰ লোকসংগীত উপভোগ কৰে পৰৱৰ্তী কেইবাদিনলৈ এই অন্ন সেৱা কাৰ্যসূচী এনেদৰেই চলি থাকিব উল্লেখযোগ্য যে আম্বানী পৰিয়ালত অন্ন সেৱাৰ এই পৰম্পৰা অতি পুৰণি আনকি কৰোণা মহামাৰীৰ সময়ত দেশ সংকটত ভুগি থকাৰ সময়তো অনন্ত আম্বানীৰ মাতৃ নীতা আম্বানীৰ নেতৃত্বত ৰিলায়েন্স ফাউণ্ডেশ্যনে বিশ্বৰ সৰ্ববৃহৎ খাদ্য বিতৰণ কাৰ্যসূচী গ্ৰহণ কৰিছিল এইখিনি সময় চমু বাণিজ্যিক বিৰতিৰ সোনকালে উভতি আহিম ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল News18ৰ ডিজিটেল সংস্কৰণ লোকেল 18লৈ আপোনালোকক স্বাগতম জনাইছো এটা ইতিবাচক খবৰেৰে আজিৰ দিনটো আৰম্ভণি কৰিব বিচাৰিছো উপস্থিত আছো নলবাৰী জিলাৰ কেন্দুকুচি গাঁৱত আৰু কেন্দুকুচি গাঁৱত যুৱ উদ্যোগী তপন দত্ত বৰুৱাই ব্যতিক্ৰমভাৱে কিছু কাম কৰিছে এই কামসমূহ আচলতে অসমৰ ৰাইজে জনাটো দৰকাৰ অসমৰ ৰাইজে দেখাটো দৰকাৰ গতিকে এই ঠাইত উপস্থিত হৈছো আৰু সহযোগে দেখুৱাব আচলতে পানীৰ মাজত আছো আচলতে পানীৰ মাজত এটা উপঙা ঘৰ আৰু এই উপঙা ঘৰত আচলতে এই ধৰণে আপুনি দৃশ্য দেখিবলৈ পাব এই ধৰণে 200 বিঘা মাটিত বিভিন্ন ধৰণৰ মীন পালনেই হওক বা ছাগলী পালন আৰু অন্যান্য যি খেতি ইয়াৰে পাৰে পাৰে আচলতে খেতি কৰি তপন দত্ত বৰুৱাই স্বাৱলম্বী হবলৈ সক্ষম হৈছে মোৰ লগত তপন দত্ত বৰুৱা আছে মই কথাও পাতিম তেওঁৰ সৈতে প্ৰথমতে জানিব বিচাৰিছো এই গোটেই পৰিকল্পনাটো কিমান চনৰ কেনেকে আৰম্ভ হ'ল কি কব এইটো নলবাৰী জিলাৰ গাঁওখন কেন্দুকুচি আৰু আৰু দুখন গাঁও সাঙুৰি আছে ফুটকটৰা আৰু সাতকটৰা তো প্ৰধানতঃ কেন্দুকুচি গাঁৱৰ পৰা আৰম্ভ হৈছে কিন্তু এইটো এই গোটেই অঞ্চলটোৰ নাম এটা আছে কি খগা বিল বুলি এইটো একদম পুৰা লো লাইন এৰিয়া এটা পৰিত্যক্ত ভূমি আছিলে মানে নিজৰ নিজৰ মাটি আছিল মানে চৰকাৰী মাটি নহয় নিজৰ নিজৰ মাটি কিন্তু ইয়াতে একো খেতি নহৈছিল খুব দ মাটি আছিল পৰিত্যক্ত পানী কলম মেটেকা এইবিলাক ভৰি আছিল এইটো মাটি আমি তেতিয়া মই বিএছচি কৰি আছিলো আপোনাৰ ৱাটাৰ মেনেজমেণ্ট আৰু এনভাইৰনমেণ্ট চায়েন্সত আৰু একে সময়তে মই আইআইটি এটা কোৰ্চো কৰিছিলো ইণ্ডিয়া এণ্টাৰপ্ৰেনৰশ্বিপ ডেভেলপমেণ্টৰ প্ৰগ্ৰেম তো তাৰপিছত মই দেখিছিলো ইয়াতে কি আছে
মানে যত একো নাই তাতো কিবা বহুত কিবা কাৰণে পৰি আছে। ইয়াত ধান খেতি নহয়, কুঁহিয়াৰ খেতি নহয়, কলৰ খেতি নহয়, তো কিবা বেলেগটো হব। তো তেতিয়া ভাবিলো যে মাছৰ খেতিৰ কাৰণে খুব উপযুক্ত ঠাই হব, যিহেতু মাটিটো পৰিত্যক্ত ভূমি, মানে কোনো একো কৃষি কৰ্মত ব্যৱহাৰ কৰা নাই, খুব কম দামৰ মাটি আছিল। তো তেতিয়া আপুনি প্ৰায় 7,500 পাৰ বিঘা মাটি কিনি ইয়াতে ঘগা বিলত মই ফাৰ্ম আৰম্ভ কৰিছিলো। প্ৰথমে কিমান মাটি কিনিছিল আৰু এতিয়া ইয়াৰ প্ৰথম যেতিয়া প্ৰথম জীৱনত মই প্ৰথম মাটি কিনিছো তেতিয়া 8 বিঘা 3 কঠা 13 লেচা, আৰু মোৰ আইডিয়াও নাছিল এইখিনি মাটি কিমান হয়, মানে মাটিৰ ওপৰত কোনো ধাৰণাই নাই। তো 8 বিঘা 3 কঠা 13 লেচা তাক কয় এইটো নাজানিছিলো, জাষ্ট কিবা এটা বেলেগ কাৰণত আহি পেলাই ইয়াতে তো ফাৰ্ম কৰিলো। তাৰপিছত এতিয়া প্ৰায় ধৰি লওক 2 বিঘা জুৰি আছে এই গোটেই ফাৰ্মখন, আৰু মাছৰ খেতিৰ লগতে মই মুখ্য খেতি আন এটা কৰোঁ অমিতা, খুব লাভজনক খেতি এইটো, প্ৰায় এজোৰ পৰা অমিতাৰ পৰা আমি প্ৰায় 2,000 টকা পাওঁ। তো আমাৰ ধৰি লওক অমিতাৰ পৰা বাজেট থাকে, এতিয়া আমি লগাম আৰু পাৰবিলাক ৰেডি কৰিছোঁ। আমি ধৰি লওক বছৰীয়া খেতি, F1 ভেৰাইটি, ধৰি লওক ৰেড লেডি, স্বপ্না এইবিলাক কৰোঁ, ধৰি লওক 50-60 লাখ টকা অমিতাৰ পৰা আহে, অমিতাৰ পৰা আহে। পৰিকল্পনাটো ললে প্ৰথমতে পুখুৰীৰ পৰিকল্পনা খুব সীমিত ভাৱে আৰম্ভ কৰিছিল। 1997ত আপুনি ললিত চন্দ্ৰ ভৰালী মহাবিদ্যালয়ৰ পৰা এই বিষয়ত আপুনি অভিজ্ঞতা সম্পন্ন, অন্য কাম নকৰি এই নিজৰ গাঁৱলৈ ঘূৰি এই ধৰণৰ কামৰ পৰিকল্পনা কেনেকৈ মনলৈ আহিল? পৰিকল্পনা মানে দুটা তিনিটা একেলগে কাম হেৰি কথাই মানে এফেক্ট কৰিছিল। এটা আছিল যে এই যিখন মই ক'লো ঘগা বিল, সেইখিনি মানে এটা কুখ্যাতি আছিল, গণকবৰৰ কুখ্যাতি আছিল, সন্ত্ৰাস জৰ্জৰিত অসমত। তেতিয়া কি হৈছিল মানে যাৰে যাৰ প্ৰতি প্ৰতিশোধ ল'ব ইচ্ছা গৈছিল ঘগা বিলত আমি মানুহটো জীয়াই জীয়াই পুতি থৈছিল। আৰু সেইখিনি সময়তে মই BSc কৰাৰ আগতে মই হায়াৰ ছেকেণ্ডেৰী কৰিছিলোঁ, নগাঁৱত কৰিছিলোঁ, নগাঁও গভৰ্ণমেণ্ট কলেজত পঢ়িছিলোঁ। তো তেতিয়া মানে এই বদনামটো মানে ঠেকি দেখাইছিলোঁ, কৈছিল ঐ তোৰ ঘৰ তাতেই নেকি, এই নলবাৰীতে নেকি, যে ঘগা বিল সেই গণকবৰ কুখ্যাত গণকবৰৰ গাঁও সেইখনে নেকি। তো তেতিয়া মনত এটা আছিল যে মই এদিন ইয়াৰ পৰা গৈ ওলাই গৈ সেই মই কুখ্যাতিটোৰ কমচে কম মই দূৰ কৰিম, মানে এটা লাজ পাইছিলোঁ। কিছুমান লাজ আছিল আগতে আমি পঢ়ি থকা সময়ত ও তো গাঁৱলীয়া নেকি, গাঁৱৰ নেকি, তাৰ পিছত একে সময়তে বোলে ওই ঘগা বিল তোৰ ঘৰ নেকি, তাতে গাঁও কেন্দ্ৰ গুচি এইখন নেকি, বোলে ঠিক আছে মই পৰিচয় দিব সলাবই লাগিব। তো তাৰপিছত আহিলো, একেলগে মই ব্যৱসায় কথা হৈ গ'লে, জীৱ হেৰি কথা হৈ গ'লে। তো তেতিয়া দেখিলো যে প্ৰথম আমি ভাবিলো মাটিটোৰ দাম খুব কম আছিল। তো যেতিয়া মাটি কিনিছো কোনো মানে একচুৱেলি ভাবা নাই মাটি কিনাৰ সময়ত যে পুখুৰী খান্দিব পাৰিম, তো তথাপিও তেতিয়া সংগ্ৰাম আৰম্ভ কৰিলো। কৰি পেলাই বহুত তিক্ত অভিজ্ঞতাই মানে হেৰি কৰিলে, মানে যিমানে বাধা পালো সিমানে আৰু আগুৱাই যোৱাৰ চেষ্টা কৰিলো, মানে উভতনি যাত্ৰা সতৰ সতৰ বিপৰীতে যোৱাৰ ধাৰণা। মাছ উৎপাদনৰ ক্ষেত্ৰত বিভিন্ন কথা কয়, মাছ পোনা নিৰ্ধাৰণ কৰিব লাগে, এই ধৰণে বিজ্ঞানসন্মত যিটো প্ৰচেছ, আপোনাৰ বিজ্ঞানসন্মত সম্পূৰ্ণ একদম নিশ্চয়। পোনা উৎপাদনৰ ক্ষেত্ৰত মই তেতিয়া ৰহা বিচাৰি কলেজৰ লগতো জড়িত, পিছত মই ৰহা বিচাৰি কলেজত মই মানে AgriBSc মই পঢ়াৰ কাৰণে হেৰি কৰিছিলো, কিন্তু নম্বৰ কমৰ কাৰণে তেতিয়া নাপালো। তো সেইও এটা ক্ৰিয়া কৈছিল, তেতিয়া মানে প্ৰতিশোধ পৰা নহৈছিল যে মই এখন প্ৰাইভেট ফিচাৰী কলেজ খুলিম য'ত কম নম্বৰ পোৱা ল'ৰাবিলাকক চিট দিম, এনেকুৱা এটা সফল লৈ মানে যে বহু এটা আছিল একেলগে AgriBSc পঢ়িবৰ কাৰণে আমি হেৰি কৰিলোঁ, হায়াৰ ছেকেণ্ডেৰী পাছ কৰিছোঁ, পাৰ্চেণ্টেজ কম কাৰণে চিট নাপালো। তো তেতিয়া আকৌ মানে যদি হৈ উঠিলো যে নহয় মই ফিচাৰী কলেজ মই নিজে খুলিম। তো যদি অলপমান পুখুৰীটো চাওঁ, এই পুখুৰীটো আচলতে মাছ ভাগত আমি উপস্থিত আছো, আৰু মাছ ভাগৰ পৰা যদি চাই আপুনি যিমান দূৰলৈকে দেখিব সিমান দূৰলৈকে আপুনি দেখিব কেৱল তপন দত্ত বৰুৱাৰ যি পুখুৰী। আপুনি চাই আছে ছুপাৰ প্ৰাইম। গুৱাহাটীৰ পাৰ্লাৰত কি চলে, কেমেৰাৰ সন্মুখত ভুক্তভোগী যুৱতীৰ বিস্ফোৰণ, News18 এক্সক্লুচিভ, আৰক্ষীৰ ওচৰত গৈও অসহায় হৈ পৰিছে ভুক্তভোগী, ৰঙীন কোঠাত প্ৰতি ঘণ্টা 3,000 টকা লয়, এজাহাৰ পায়ো নিৰূপায় 75 বছৰ আৰক্ষীয়ে। এয়া হৈছে গুৱাহাটীৰ পাৰ্লাৰত চলা অপকৰ্মৰ খবৰ। কেমেৰাৰ সন্মুখতেই ভুক্তভোগী যুৱতীয়ে বিস্ফোৰণ ঘটাইছে, আৰু প্ৰতি ঘণ্টাত কিমান টকা লয়, কিমান টকা দিয়ে তাৰো বিৱৰণী আগবঢ়াইছে। ৰঙীন কোঠাত প্ৰতি ঘণ্টাত 3,000 টকাৰ আদান প্ৰদান হয় বুলি বিস্ফোৰণ ঘটাইছে খোদ যুৱতীয়ে। উল্লেখযোগ্য যে সৰ্বোচ্চ ন্যায়ালয়ে এটা ৰায় প্ৰদান কৰি থৈছে, যদি কোনো যুৱতী বা মহিলা নিজৰ ইচ্ছা অনুসৰি এনেধৰণৰ বৃত্তি গ্ৰহণ কৰে বা বিশ্বাবৃত্তি গ্ৰহণ কৰে তেনেহ'লে তাক আইনীগত কাৰণত দোষীৰূপে গণ্য কৰা নহ'ব। কিন্তু যদি ইয়াত মধ্যস্থতাকাৰী সোমাই যায়, সেই মধ্যস্থতাকাৰী সোমাই যোৱা প্ৰথাটোকহে আইনীগতভাৱে দোষী বুলি বিবেচনা কৰা হ'ব। মানে কোনো মহিলা বা যুৱতীয়ে নিজ ইচ্ছাত যদি এই বৃত্তি গ্ৰহণ কৰে পেটৰ তাৰণাত, তেনেহ'লে সেই মহিলা বা যুৱতী দোষী নহয়। যদি কিবা কাৰণত তেওঁলোকক মধ্যস্থতাকাৰীয়ে ব্যৱহাৰ কৰে, মাজত যদি মিডলমেন সোমাই পৰে, তেতিয়াহে সেই বৃত্তিটোক অতি বেয়া আৰু নিকৃষ্ট বৃত্তিৰূপে গণ্য কৰা হ'ব, আৰু তেতিয়াহে সেই মধ্যস্থতাকাৰীৰ ওপৰত শাস্তিমূলক ব্যৱস্থা হ'ব।
আৰু তেনেধৰণৰ ঘটনা ৰোধ কৰিবৰ বাবে আইনত দিহা আছে কিন্তু এই পাৰ্লাৰৰ ঘটনাসমূহতো স্বাভাৱিকতেই সেই যুৱতীসকল যিসকল গাঁৱৰ পৰা আহে কামৰ তাৰণাত পেটৰ তাৰণাত সেইসকলক পাৰ্লাৰৰ মালিকে এনেধৰণৰ কামত নিয়োজিত কৰে নেকি সেই প্ৰশ্নটো উত্থাপন হৈছে সেয়েহে এইটো অত্যন্ত ডাঙৰ খবৰ হিচাপে বিবেচিত হৈছে নিউজ এইটিন এক্সক্লুচিভ খবৰ আমি জনাইছোঁ এগৰাকী ভুক্তভোগী যুৱতীয়ে বৰ্ণনা কৰিছে যে কেনেধৰণে ৰঙীন কোঠাৰ ভিতৰত প্ৰতি ঘণ্টাত 3000 টকাৰ আদান প্ৰদান হয় সেই 3000 টকাটো আকৌ সেই যুৱতীগৰাকীয়ে নাপায় সেই 3000 টকাটো পাৰ্লাৰৰ মালিকে লয় তাৰে এটা অংশহে হয়তো সেই যুৱতীগৰাকীয়ে পায় আমাৰ সাংবাদিক দীপাংকৰ দাস ফোন লাইনত আছে দীপাংকৰ ডাঙৰ খবৰ নিশ্চয় প্ৰাঞ্জল চাওক যোৱা 3টা দিন ধৰি আমি নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক আমি দেখুৱাই আছো যে গুৱাহাটী মহানগৰীত কিদৰে পাৰ্লাৰ সমূহত যে দেহ ব্যৱসায়লৈ ঘাটিলৈ ৰূপান্তৰিত হৈছে বা তাত ভুৱা সাংবাদিকৰ দপদপনিৰ খবৰ আমি ফাদিল কৰিছো কিন্তু এটাৰ পিছত আনটো বিস্ফোৰক খবৰ আহি আছে আৰু এই মুহূৰ্তত যিটো খবৰ আমি লাভ কৰিছো যে গুৱাহাটীৰ উলুবাৰীত এখন খুব ব্যস্ত অঞ্চলত উলুবাৰীত আৰু তাত অপেন ভাৱে দেহ ব্যৱসায় চলি আছে আৰু এই বিস্ফোৰক মন্তব্য লৈ আৰক্ষী থানাৰ কাষ চাপিছে এগৰাকী ভুক্তভোগী যুৱতীয়ে য'ত যুৱতীগৰাকীয়ে কাম কৰিছিল তাত তেওঁক বাধ্য কৰোৱা হৈছিল তেওঁ দেহ ব্যৱসায়ৰ লগত জড়িত হৈ পৰাৰ বাবে কাৰণ এটা ব্যাগুম নেক্সাছ যদি কোৱা হয় পাঞ্চল গোটেই কাৰবাৰটো কাৰণ প্ৰায় 25ৰ পৰা 30 গৰাকী যুৱতী মহিলাই এই নিষিদ্ধ বেয়াখনৰ লগত জড়িত হৈ পৰিছে তাত দৈনিক প্ৰায় ঘণ্টাত ইনকাম কৰা হয় অৰ্থাৎ আপুনি যিটো বিলাসিকতাৰ কথা কোৱা হয় গুৱাহাটীত আপোনাৰ এই ধৰণৰ কাৰবাৰ চলেই কিন্তু পাৰ্লাৰসমূহত এইদৰে যে এখন দেহ ব্যৱসায় য'ত পাৰ আৱাৰ প্ৰতি ঘণ্টাত ধনৰ বিনিময়ত এই ধৰণৰ এটা লেনদেন হয় য'ত দেহ ব্যৱসায় ঘাটি হয় বিভিন্ন যুৱকৰ আগমন ঘটে বিভিন্ন লোকৰ আগমন ঘটে আৰু সেই নিষিদ্ধ বেহাখনত ভৰি থৈ একাংশ নৱপ্ৰজন্মৰ লোকো কিন্তু বৰ্তমান ধ্বংসৰ গৰাহত আৰু আচৰিত কাৰবাৰ প্ৰথম বজাৰ আৰক্ষীক 2খনকৈ এজাহাৰ দাখিল কৰিছে ভুক্তভোগী যুৱতীগৰাকী কিন্তু এই মুহূৰ্তলৈকে আৰক্ষীয়ে ওলোটাই দাবী ধমকি দি সেইগৰাকী ভুক্তভোগী যুৱতীক খেদিহে পঠাইছে তেওঁক ভাবুকি প্ৰদান কৰিছে আৰক্ষীয়ে বোলে তুমি মনে মনে থাকা গতিকে আমি কিছু সময়ৰ পিছত এই বিস্ফোৰক মন্তব্য শুনাবলৈ চেষ্টা কৰিম দৰ্শকসকলক কাৰণ ইতিমধ্যে আমাৰ সেই আমাৰ হাতত আমাৰ কেমেৰাত বন্দী হৈছে এই সমগ্ৰ দৃশ্য কেমেৰাত বিস্ফোৰক মন্তব্যৰ আমি ৰেকৰ্ডিং আমাৰ হাতত আহি পৰিছে গতিকে কিছু সময়ৰ পিছতে আমি সমগ্ৰ মন্তব্য শুনাবলৈ আমি সক্ষম হ'ম কিন্তু ডাঙৰটো খবৰ প্ৰাঞ্জল যে আৰক্ষী থানা এখনৰ জ্ঞাতাৰ্থে আৰক্ষী থানাৰ জ্ঞাতে এই ধৰণৰ এটা কাৰবাৰ নিষিদ্ধ কাৰবাৰ চলি আছে য'ত এক প্ৰকাৰ গুৱাহাটী প্ৰশাসন মেনেজ হোৱাৰ এক প্ৰকাৰ ভয়ংকৰ তথ্য ফাদি লৈছে প্ৰাঞ্জল নিশ্চয় ধন্যবাদ জনাইছো দীপাংকৰ সেই তথ্যৰ বাবে মুঠতে আৰক্ষী এতিয়া এই বিষয়টোক লৈ কোনো ধৰণৰ বিশেষ পদক্ষেপ গ্ৰহণ কৰিব পৰা অৱস্থাত নাই কোনোবা অদৃশ্য শক্তিয়ে যেন ইয়াত ক্ৰিয়া কৰি আছে এটা বৃহৎ নেক্সাছৰ কথা কোৱা হৈছে পৰৱৰ্তী সময়ত লক্ষণীয় হ'ব এই বিষয়সমূহৰ ক্ষেত্ৰত চৰকাৰৰ পৰা কেনেধৰণৰ স্থিতি প্ৰকাশ কৰা হয় কিবা বিশেষ নিৰ্দিষ্ট আইন নিৰূপণ কৰা হয় নেকি পাৰ্লাৰ বা এই স্পাবোৰ সন্দৰ্ভত আৰু যিহেতু ইতিমধ্যে আমি কৈছোঁ যে বিশেষ সাক্ষাৎকাৰ আছে ভুক্তভোগী যুৱতীৰ সেই ভুক্তভোগী যুৱতীয়ে স্বীকাৰোক্তি প্ৰদান কৰিছে কি কি কৈছিল ৰঙীন কোঠাৰ ভিতৰত কেনেধৰণে তেওঁলোকৰ ওপৰত হেঁচা প্ৰয়োগ কৰা হয় তেওঁলোকক মানসিক চাপ দিয়া হয় সেই সকলো বৰ্ণনা আগবঢ়োৱা হৈছে মই ইতিমধ্যে কৈছোঁ যে সৰ্বোচ্চ ন্যায়ালয়ৰ এটা নিৰ্দিষ্ট ৰায় আছে যে কোনো যুৱতী বা মহিলাই স্বইচ্ছাত পেটৰ তাৰণাত বেশ্যাবৃত্তি গ্ৰহণ কৰে স্বাভাৱিকতেই তাত কোনো ধৰণৰ আইনী দোষী সাব্যস্ত কৰাৰ ব্যৱস্থা নাই তেওঁলোক দোষী নহয় কিন্তু যদি ইয়াত মধ্যস্থতাকাৰী সোমায় মধ্যস্থতাকাৰীয়ে যদি তেওঁলোকক হেঁচা প্ৰয়োগ কৰি এনেধৰণৰ কামত নিয়োজিত কৰে তেনেহ'লে সেই মধ্যস্থতাকাৰী দোষী প্ৰমাণিত হয় এবাৰ ৰাজ্যৰ উদ্যোগ খণ্ডৰ বাবে এক ডাঙৰ খবৰ অসমৰ ছেমি কণ্ডাক্টৰ প্ৰকল্পত কেন্দ্ৰীয় কেবিনেটে জনালে অনুমোদন আজি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী চৰকাৰৰ কেবিনেট বৈঠকত অসমত স্থাপন হ'বলগীয়া ছেমি কণ্ডাক্টৰ প্ৰকল্পত অনুমোদন জনোৱা হয় অসমত এই ছেমি কণ্ডাক্টৰ প্ৰকল্প স্থাপন কৰিব দেশৰ আগশাৰীৰ ঔদ্যোগিক প্ৰতিষ্ঠান টাটা কোম্পানীয়ে 27,000 কোটি টকাৰে মৰিগাঁৱত স্থাপন হ'ব এই বৃহৎ ছেমি কণ্ডাক্টৰ প্ৰকল্পটো মৰিগাঁৱৰ জাগীৰোডত প্ৰকল্পটো স্থাপন কৰিবলৈ ইতিমধ্যে চৰকাৰে ভূমি ঠিক কৰি থৈছে পূৰ্বৰ জাগীৰোড কাগজ কলৰ চৌহদত স্থাপন কৰা হ'ব ছেমি কণ্ডাক্টৰ প্ৰকল্পটো TS-80 ছেমি কণ্ডাক্টৰ নিৰ্মাণ কৰা হ'ব অসমৰ প্ৰকল্পটোত বছৰি 48 নিযুত ছেমি কণ্ডাক্টৰ নিৰ্মাণ কৰা হ'ব অসমৰ এই প্ৰকল্পটোত ইয়াৰ লগে লগে অসমৰ ঔদ্যোগিক পৰিগাঠনি সলনি হোৱাৰ লগে লগে সলনি হ'ব অসমৰ অৰ্থনৈতিক পৰিচয়ো সকলো সুকলমে হ'লে এই উদ্যোগে অসমৰ অৰ্থনৈতিক এক নতুন দিগন্তলৈ লৈ যাব মুঠ 3টা ছেমি কণ্ডাক্টৰ প্ৰকল্পত অনুমোদন জনাই আজি কেন্দ্ৰীয় কেবিনেটে গুজৰাটত স্থাপন হ'ব আন 2টা ছেমি কণ্ডাক্টৰ প্ৰকল্প আৰু এয়া আছিল আজিৰ ছুপাৰ প্ৰাইম নমস্কাৰ